নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো এম এছ সুবনশ্ৰিৰি ফিলিং ষ্টেচন লখিমপুৰৰ ফালৰ পৰা মুকলি হৈছে ইনভাইচ এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ একাউণ্ট মেনেজাৰ এজন একাউণ্ট মেনেজাৰ বিচৰা হৈছে এক্সপেৰিয়েঞ্চ আৰু ৰিটায়াৰ্ড কেণ্ডিডেটসকলে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে মেইল দিয়া হৈছে লগতে হোৱাটছআপ নম্বৰ দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউমখন মেইল বা হোৱাটছআপৰ জৰিয়তে একৈছ জানুৱাৰীৰ ভিতৰত পঠিয়াই দিব যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব দুই নম্বৰ জবটো চেলছ এক্সিকেটিভৰ জব হয় ৰিকুৱাৰ্ড ছেলছ এক্সিকেটিভ ফ'ৰ যোৰহাট শিৱসাগৰ গোলাঘাট যোৰহাট শিৱসাগৰ আৰু গোলাঘাট লোকেশ্যনৰ বাবে ছেলছ এক্সিকেটিভ বিচৰা হৈছে ফ্ৰেছাৰ্ছ আৰু এক্সপেৰিয়েঞ্চ সকলো কেণ্ডিডেটে জবটোৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে অহাকালিলৈ অৰ্থাৎ বাৰ আৰু তেৰ জানুৱাৰী তাৰিখে ইণ্টাৰভিউ হ'ব লোকেশ্যন দিয়া হৈছে প্ৰগতি মতৰ যোৰহাট এই এড্ৰেছত ইণ্টাৰভিউ হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব কণ্টেক্ট নম্বৰ দিয়া হৈছে নাইন ছেভেন জিৰ' ছিক্স জিৰ' টু ডাবল ওৱান জিৰ' এইট আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে এই নাম্বাৰটো যোগাযোগ কৰি ল'ব তিনি নম্বৰ জবটো টি গাৰ্ডেনৰ ফালৰ পৰা মুকলি হৈছে ভেকেঞ্চি ফৰ টি গাৰ্ডেন ৰিকুৱাৰ্ড এক নম্বৰ প'ষ্টটো হৈছে এন এম নাৰ্ছ ৰেজিষ্ট্ৰাৰ্ড আণ্ডাৰ গভমেণ্ট অৱ আছাম এজ লিমিট বিল' ফ'ৰ্টি ইয়েৰ্ছ দুই নম্বৰ প'ষ্টটো হৈছে ফাৰ্মাচিষ্ট বি ফাৰ্ম ডিগ্ৰী বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন ৰেজিষ্টাৰ্ড আণ্ডাৰ গভ অৱ আছাম এজ লিমিট বিল' ফ'ৰ্টি ইয়েৰ্ছ বিচৰা হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ কাৰণে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জি মেইল দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউমখন পোন্ধৰ ফেব্ৰুৱাৰীৰ ভিতৰত পঠিয়াই দিব যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব চাৰি নম্বৰ জবটো গুৱাহাটী ৰিয়েল ইষ্টেট কোম্পেনী এটাৰ ফালৰ পৰা মুকলি হৈছে এপইণ্টমেণ্ট উই আৰ এ লিডিং ৰিয়েল ইষ্টেট কোম্পেনী এট গুৱাহাটী হায়াৰিং ছেলচ অফিচাৰ ছেলছ অফিচাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে লগতে প্ৰজেক্ট ইঞ্জিনিয়াৰ বিচৰা হৈছে জবকেইটাৰ বাবে মিনিমাম দুই বছৰ এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেট বিচৰা হৈছে মিনিমাম টু ইয়াৰ্ছ এক্সপেৰিয়েন্স ইন চিমিলাৰ ফিল্ড ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ কাৰণে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল দিয়া হৈছে জি মেইলত আপোনালোকৰ চি ভি বা ৰিজিউম লগতে ৰিচেণ্ট ফটোগ্ৰাফ এখন পঠিয়াই দিব যদি শ্বৰ্টলিষ্ট ষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব পাঁচ নম্বৰ জবটো মাৰুতি চুজুকি ডিলাৰৰ ফালৰ পৰা মুকলি হৈছে গোৱালপাৰা লোকেশ্যনৰ পৰা মাৰুতি চুজুকি ডিলাৰ ইকুৱ চেলছ এক্সিকিউটিভ বিচৰা হৈছে জব ল'কেশ্যন গোৱালপাৰা হয় জবটোৰ কাৰণে ফ্ৰেছাৰ্ছ আৰু এক্সপেৰিয়েঞ্চ সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব জব ৰুল চেলছ চেলাৰী এজ পাৰ কোম্পেনী ইচ্ছু প্ৰাৰ্থীসকলে জবটোৰ কাৰণে আপোনালোকে হোৱাটছআপৰ জৰিয়তে আবেদন কৰিব পাৰিব হোৱাটছআপ নম্বৰ দিয়া হৈছে ছিক্স ট্ৰিপল জিৰ' থ্ৰী জিৰ' এইট জিৰ' ফাইভ ফ'ৰ এই নম্বৰটোত আপোনালোকে হোৱাটছআপৰ জৰিয়তে চি ভি বা ৰিজিউমখন তেৰ জানুৱাৰীৰ ভিতৰত পঠিয়াব পাৰিব বা আপোনালোকে যোগাযোগ কৰি ল'ব ছয় নম্বৰ জবটো আছাম ক্ৰিকেট একাডেমী গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে ডায়েটিচিয়ান স্পৰ্টছ নিউট্ৰিছনিষ্ট আৰু ফিজিঅ'থেৰাপিষ্ট এই প'ষ্টকেইটাৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ফ'ৰ হুইচ এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম ডিজাৰ্ভিং এণ্ড কোৱালিফাইড কেণ্ডিডেটছ প্ৰফেচনেলি কোৱালিফাইড কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ছাবমিট দেয়াৰ এপ্লিকেশ্যনছ এলং উইথ বায়'ডাটা থ্ৰ' ইমেইল ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ কাৰণে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল দিয়া হৈছে জিমেইলত আপোনালোকৰ বায়'ডাটাখন পঠিয়াই দিব চেলাৰী মেনচন কৰা নাই জবকেইটাৰ বাবে যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে তেৰ জানুৱাৰীৰ ভিতৰত আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াই দিব যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব সাত নম্বৰ ৱানটেড ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ পষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন বি টেক ডিগ্ৰী বিচাৰিছে লগতে জবটোৰ বাবে মিনিমাম দুই বছৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম টু ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন হাইৱে ৰুড প্ৰজেক্ট ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নম্বৰ দিয়া হৈছে নাইন ছিক্স ওৱান টু ফ'ৰ এইট টু থ্ৰী টু নাইন এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰি ল'ব আঠ নম্বৰ জবটো কিডজি ৰেহাবাৰী বিহাইণ্ড জাগৰণ এ কে আজাদ ৰোড ৰেহাবাৰীৰ ফালৰ পৰা মুকলি হৈছে টিচাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে জবটোৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে ইচ্ছুক প্ৰাৰ্থীসকলে অহাকালিলৈ অৰ্থাৎ বাৰ জানুৱাৰী তাৰিখে ইণ্টাৰভিউ হ'ব আপোনালোকে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব টাইমিং দিয়া হৈছে চাৰে বাৰটা বজাৰ পৰা ডেৰটা বজালৈকে ইণ্টাৰভিউ চলিব ইচ্ছুক প্ৰাৰ্থীসকলে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব ন নম্বৰ জবটো ৰেপুটেড কনষ্ট্ৰাকচন কোম্পেনী এটাৰ ফালৰ পৰা মুকলি হৈছে ৰেপুটেড কনষ্ট্ৰাকশ্যন কোম্পেনী ৰিকুৱাৰ্ছ ফৰ ইটছ হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টছ ইন আছাম এণ্ড অৰুণাচল প্ৰদেশ দ্য ফল'ং মেন পাৱাৰ প'ষ্টকেইটা হৈছে এক নম্বৰ বস্তু ছাৰ্ভেয়াৰ উইথ অট'কেট নলেজ মিনিমাম এক্সপেৰিয়েঞ্চ পাঁচ বছৰ বিচৰা হৈছে জবটোৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব লগতে কণ্টেক্ট নম্বৰ দিয়া হৈছে ছেভেন টু ছিক্স এইট জিৰ' থ্ৰী ডাবল ওৱান টু ফ'ৰ আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি ল'ব